Hello friend, welcome to my YouTube channel. Moi Rajjak aur apnok kaise aise Arjit ke total YouTube channel. Hi friend, aaj ki video to talochona korim khokhobor bikhoye kiyonu je okol shromike ba chhatro chhatriye bahirot ase teuluke kene koi nijor khorot aibo. Eitur bikhoye ghokona korise aru teulukor babe 25 26 aru 27 tarike gari khula dibo. Kintu teuluke kene koi aibo kon kon gari taibo hokolukhini sarkare eta niyom bandhise aru hei niyomor majre aibo lagibo. Ete hole hei niyom humu ki ki ami janilam aru kene koi aibo. এনে আপোনালোকক আইবলৈ নিদিয়ে বা যিকোনো এখন গাড়ীলৈ আহিলেই নহব কিছুমান নিয়ম আছে সেই নিয়ম পালন কৰিহে আহিব লাগিব আৰু কি কি কৈছে সকলোখিনি কথাই এই ভিডিওটো আলোচনা কৰিম তো আপোনালোকে ভিডিওটো প্ৰথমৰ পৰা হেকলৈকে চাই থাকিব তো ফ্ৰেণ্ড আজি ভিডিওটো আৰম্ভ কৰো লকডাউনৰ মাজতে এইকেটা দিনত আপুনি ঘূৰি যাব পাৰিব ঘৰলৈ মানি চলিব লাগিব নিয়ম আৰু কি কি নিয়ম কৈছে আহক জানিলো আমি এই ভিডিওটোত যোৱা 24 মাৰ্চৰ পৰা একেৰাহে চলি থকা লকডাউনৰ ফলত বহু লোক ৰাজ্যৰ বিভিন্ন প্ৰান্তত আবদ্ধ হৈ থাকিবলগীয়া হৈছে বহু লোক নিজৰ ঘৰখনলৈ যাব পৰা নাই সেইসকল লোকৰ ভাবে কিছু পৰিমাণে হকা কৰি আনিছে ৰাজ্য চৰকাৰে কিছু নীতি নিৰ্দেশনা মানি চলি ৰাজ্যৰ ভিতৰত আবদ্ধ হৈ থকা লোকসকল গৃহলৈ তিনিটা দিনৰ ভিতৰত উভতি যাব পাৰিব বুলি মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই সংবাদমেলত উল্লেখ কৰে মন্ত্ৰীগৰাকীয়ে জানিবলৈ দিয়া অনুসৰি মানৱীয়কাৰ খাতিৰত আবদ্ধ হৈ থকা লোকসকল অহা 25 26 আৰু 27 এপ্ৰিলত ঘৰলৈ ঘূৰি যাবলৈ অনুমতি প্ৰদান কৰা হ'ব এইটো কেৱল গৃহ অভিমুখী হ'ব কোনোবা যদি কাৰ্যালয়ত কাম কৰে তেন্তে কাৰ্যালয়মুখী হ'ব পাৰিব মন্ত্ৰীগৰাকীয়ে সংবাদমেলত কয় তাৰ বাবে কেইটামান নিয়ম পালন কৰিব লাগিব আবদ্ধ হৈ থকা লোকসকলে মন্ত্ৰীগৰাকীয়ে সংবাদমেলত প্ৰকাশ কৰা সেই নিয়মসমূহ তলত অসম্পাদিত ৰূপত প্ৰকাশ কৰা হ'ল প্ৰথম পৰ্যায়ত ৰোগীসকলৰ ক্ষেত্ৰত ৰাতিপুৱা তেওঁলোকৰ ঘৰৰ পৰা ওলাই আহিব মেডিকেল কলেজত দেখুৱাবলৈ আৰু আবেলি তেওঁলোকে ঘূৰি যাব সেই পৰ্যায়ৰ অনুমতি পত্ৰ জিলা উপায়ুক্তসকলে ইছ্যু কৰিব এইসকলৰ বাবে এই নিয়ম তিনিদিন বুলি কথা নাই লকডাউন শেষ নোহোৱা পৰ্যন্ত চলি থাকিব তেওঁলোকে জিলা উপায়ুক্তৰ পৰা অনুমতি ল'ব লাগিব ৰোগী অবিহনে এই অনুমতি পত্ৰ লৈ ভ্ৰমণ কৰিলে হ'ব শাস্তিমূলক ব্যৱস্থা আৰু দ্বিতীয় পৰ্যায়ত আছে তিনিটা দিনত নিজৰ বাহনেৰে ঘৰলৈ উভতি যাব পাৰিব কিন্তু তেওঁলোকে জিলা উপায়ুক্তৰ অগ্ৰিম অনুমতি ল'ব লাগিব গাড়ীৰ পঞ্জীয়ন আৰু গ্ৰাউণ্ডক লৈ সুখী নহ'লে উপায়ুক্তসকলে অনুমতি নিদিব পাৰে তৃতীয় পৰ্যায়ত কাম কৰা শ্ৰমিকসকল কোনো কোম্পানী বা ব্যৱসায়িক প্ৰতিষ্ঠানৰ মালিক বা ঠিকাদাৰে এখন জিলাৰ পৰা আন এখন জিলালৈ নিব পাৰিব কিন্তু ডাঙৰ বাহনৰ এখন গাড়ীত 25জনকৈ অধিক লোক যাব নোৱাৰিব তেওঁলোকে জিলা উপায়ুক্তৰ পৰা অনুমতি ল'ব লাগিব এবাৰৰ বাবেহে এই অনুমতি ল'ব পাৰিব আৰু অন্তিম পৰ্যায়ত অসম ৰাজ্যিক পৰিবহণ নিগমৰ বাহনেৰে যাব পাৰিব যিসকলে ASTC বাছেৰে নিজৰ গৃহলৈ যাব বিচাৰে তেওঁলোকে এতিয়াৰ পৰা 104 মানে 104 নম্বৰত ফোন কৰিব পাৰিব সকলোৱে এই সুবিধা নাপাব কিয়নো ASTCৰ ইমান বাহনো নাই কিন্তু যিমান সম্ভৱ ঘৰলৈ পঠিওৱাৰ যত্ন কৰা হ'ব ছাত্ৰ মহিলা বয়োজ্যেষ্ঠ লোকক অগ্ৰাধিকাৰ পাব আজি সন্ধিয়া 8 বজাত মন্ত্ৰীগৰাকীয়ে ভিডিঅ' কনফাৰেন্সৰ জৰিয়তে 33খন জিলাৰ জিলা উপায়ুক্তৰে এই সন্দৰ্ভত বিশদভাৱে কথা পাতিব বুলি তেওঁ উল্লেখ কৰে তো ফ্ৰেণ্ড আপোনালোকে নিশ্চয় বুজি পালে আৰু এই ভিডিঅ'টো যিমান পাৰে সিমান শ্বেয়াৰ কৰি দিয়ক কিয়নো আপোনাৰ এটা এটা শ্বেয়াৰে আন দুজনৰ যাতে সহায় হ'ব পাৰে আৰু তেওঁলোকে যাতে ঘৰত আহিব পাৰে তো ফ্ৰেণ্ড আজিৰ ভিডিঅ' এনেই যদি ভাল লাগিছে লাইক কৰিব আৰু শ্বেয়াৰ কৰিব